নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো হওক বন্ধু পূজ্যৰ যুগ বন্ধু মানে হৈছে আপোনালোকৰ ফ্ৰেণ্ডছসকল পূৰ্য মানে যিটো ছাপৰ্ট বা বন্ধুৱে আপোনাৰ সদায় লগ দিয়ে বা চাথ দিয়ে এই যিটো মানে ফৰ্মেশ্যন হ'ব এই যুগটোৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত আমি ভালদৰে আলোচনা কৰিম চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পৰ বাবে বেলাইকণটো চি অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক এই বন্ধু পুজ্য যুগৰ ফৰ্মেশ্যন কেনেদৰে হয় আপোনালোকৰ চতুৰ্থ ঘৰৰ অধিপতি যদি এটা শুভ গ্ৰহ হয় ধৰা হ'ল আপোনালোকৰ ইয়াতে ধনুৰাশি আহিলে ধনুৰাশি হ'লে লগ্নটো হ'ব আপোনালোকৰ কন্যালগ্ন সাত নম্বৰ আঠ নম্বৰ ন দহ ইয়াতে আহিব দহ নম্বৰ এঘাৰ বাৰ এনেকুৱাকৈ ৰাখিবিলাক থাকিব এইটো হৈছে উত্তৰ ভাৰতীয় পদ্ধতি উত্তৰ ভাৰতীয় পদ্ধতিত এনেকুৱা ধৰণে জন্মচক্ৰৰ আৰ্হি হয় মই বাৰু পূৰ্ব ভাৰতীয় পদ্ধতিটো আপোনালোকক দেখুৱাই দিম ইয়াতে আপোনালোকৰ চতুৰ্থ ঘৰৰ অধিপতি ইয়াতে এটা শুভ গ্ৰহ হ'ল এই শুভ গ্ৰহটোৰ ওপৰত অন্য এটা শুভ গ্ৰহৰ যদি দৃষ্টি আছে ফৰ এক্সাম্প'ল বৃহস্পতি গ্ৰহটো চাপ'জ বলি হল তুংগীয়া হল ইয়াৰ ওপৰত আন এটা শুভ গ্ৰহৰ দৃষ্টি আছে ধৰা হল বৃহস্পতিৰ ওপৰত আপোনালোকৰ লগে লগ শুক্ৰ গ্ৰহ কি হ'ল আন এটা শুভ গ্ৰহ কি হৈ গ'ল শুক্ৰ গ্ৰহটো শুক্ৰ গ্ৰহটো আপোনালোকৰ ভাগ্যৰ স্থানৰ অধিপতি আৰু ধনস্থানৰ অধিপতি চ' আন এটা শুভ গ্ৰহৰ ইয়াতে দৃষ্টি থাকিলে শুক্ৰ গ্ৰহটো আপোনালোকৰ কাৰণে ভাগ্যস্থানৰ অধিপতি আৰু দুই নম্বৰ ধনস্থানৰ অধিপতি এতিয়া যিটো চতুৰ্থ ঘৰৰ অধিপতি বৃহস্পতি গ্ৰহটো মজবুত অৱস্থাত থাকিলে তাৰ ওপৰত আন এটা শুভ গ্ৰহৰ দৃষ্টি থাকিলে আৰু বুধ গ্ৰহটো আপোনাৰ লগ্নত যদি থাকি গ'ল এনেকুৱা ধৰণৰ যেতিয়া কম্বিনেশ্যনৰ সৃষ্টি হ'ব এইটো হৈ গ'ল আপোনালোকৰ বন্ধু পূজ্য যুগ আৰু এটা ফৰ্মেশ্যন আছে আপোনালোকৰ চতুৰ্থ ঘৰৰ অধিপতি আৰু চতুৰ্থ Caught up. এই দুটাৰ ভিতৰত মুঠতে চাব লাগিব যে চতুৰ্থ ঘৰৰ অধিপতিৰ সৈতে আপোনালোকৰ চতুৰ্থ ঘৰত থকা গ্ৰহৰ ওপৰত বৃহস্পতিৰ যদি দৃষ্টি আহে তেতিয়াহ'লেও সেইটো হৈছে বন্ধুপুজ্য যুগৰ ফৰ্মেশ্যন এতিয়া বৃহস্পতি গ্ৰহটো ছাপ'জ ইয়াতে থাকিলে মই বাৰু আগৰখিনি মচিয়াই দিছোঁ দ্বিতীয়টো কণ্ডিশ্যন ফুলফিল হ'লেও সেইটো বন্ধুপূৰ্য যুগৰ ফৰ্মেশ্যন হ'ব মই বাৰু দেখুৱাই দিছোঁ চতুৰ্থ ঘৰৰ অধিপতি হৈ গ'ল বৃহস্পতি গ্ৰহটো ঠিক আছে আৰু বৃহস্পতি গ্ৰহটোৰ ওপৰত আৰু চতুৰ্থ ঘৰৰ ওপৰত দুটা ঘৰৰ ক্ষেত্ৰতে যদি দৃষ্টি থাকে ইয়াতে বৃহস্পতি গ্ৰহটো যিহেতু নিজেই হ'ল ইয়াৰ ওপৰত বৃহস্পতিৰ দৃষ্টিও থাকিলে আৰু চতুৰ্থ ঘৰৰ অধিপতিৰ ওপৰতো মানে বৃহস্পতিৰ প্ৰভাৱ থাকিলে তাৰমানে বৃহস্পতি গ্ৰহটো নিজেই হ'ল চ' এইটো কণ্ডিশ্যনতো এইটো হৈ যাব বন্ধু পুজা যুগৰ ফৰ্মেশ্যন মই বাৰু পূৰ্ব ভাৰতীয় পদ্ধতিটো দেখুৱাই দিছোঁ যে প্ৰথম কণ্ডিশ্যনটো আছিলে যে আপোনালোকৰ চতুৰ্থ ঘৰৰ অধিপতিৰ ওপৰত শুভ গ্ৰহৰ দৃষ্টি থাকিব লাগিব লগ্নটো হ'ল কন্যা লগ্ন চ' লগ্ন বুলি ইয়াতে লিখা থাকিব ঠিক আছে কন্যালগ্নৰ কাৰণে এতিয়া চতুৰ্থৰ অধিপতি কোন হ'ব এক দুই তিনি চাৰি ইয়াতে হ'ল বৃহস্পতিৰ অধিপতি হ'ল এতিয়া বৃহস্পতি গ্ৰহটো আপোনালোকৰ শুভ স্থানত বা আপোনালোকৰ মানে মজবুত অৱস্থাত থাকিব লাগিব ধৰা হ'ল বৃহস্পতি গ্ৰহটো ইয়াতে থাকিলে এইটো চতুৰ্থ ঘৰত ইয়াতে তুংগী হ'ল আৰু শুক্ৰ গ্ৰহটো ইয়াৰ পৰা ছাপ'জ আপোনালোকৰ মানে এইটো পঞ্চম ঘৰৰ পৰা বৃহস্পতি একাদশত থকা বৃহস্পতিৰ ওপৰত দৃষ্টি দিলে ঠিক আছে শুক্ৰ গ্ৰহটো এটা বেনিফিট দৃষ্টি আহিলে আৰু এই লগ্নতে যদি বুধ গ্ৰহটোৰ স্থিতি থাকে ঠিক আছে তেতিয়াহ'লে এইটো হৈ গ'ল আপোনালোকৰ কাৰণে বন্ধু পুজ্য যুগৰ ফৰ্মেশ্যন ইয়াৰ ফলাফল এনেকুৱা হয় যে এই ব্যক্তিজনে সকলোৰে পৰা সন্মান পায় নিজৰ ৰিলেটিভছৰ ফালৰ পৰা হওক বা বন্ধুবৰ্গৰ ফালৰ পৰা হওক নিশ্চয় সন্মান পাব এনেকুৱা কণ্ডিশ্যনত তাৰমানে কেনেকুৱা হয় যে আপোনালোকৰ সকলো মানুহৰ পৰা ওচৰ চুবুৰীয়া মানুহৰ ফালৰ পৰা বহুতে আপোনালোকক নিশ্চয় ছাপৰ্ট কৰিব মৰম কৰিব আপোনালোকক সহায় কৰিব চ' বন্ধুৰ ফালৰ মাজত আপুনি মানে খুব প্ৰিয় হ'ব পাৰিব আজিৰ এই ভিডিঅ'টোত আমি বন্ধু পূজা যুগৰ বিষয়ে জানিলোঁ আপোনালোকৰ জন্মকুণ্ডলীটো যদি এটু যুগৰ ফৰ্মেশ্যন হৈছে কমেণ্ট কৰি জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ